হেল্ল' ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত মই লাভ লছকানৰ অংশ এটা কৰিম তো লাভ লচকান আমাৰ এল পি ইউ পি দুটা টেটতে আছে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব কোনো মানে কেনেকৈ আমি মাত্ৰ দুই ছেকেণ্ডত এটা প্ৰশ্নৰ উত্তৰ দিব পাৰিম কাৰণ আমি ডিটেইলছত যদি অংক কৰিব যাওঁ কনচেপ্ট হিচাপত তেতিয়া কিন্তু আমাৰ সময় কিন্তু আমাৰ বহুত ক্ষতি হ'ব আমি তিনি ঘণ্টাৰ সময় তেতিয়া সময়ত মেকআপ দিব নোৱাৰিম তো এই এনেকুৱা যদি অংশ পৰীক্ষাত দিয়ে আমি কেনেকৈ সহজতে মাত্ৰ দুই ছেকেণ্ডত কৰিম চাই লওঁ প্ৰশ্নটো কি কৈছে যে বাৰশ টকাত যদি এটা বস্তু আমি বিক্ৰী কৰোঁ সেই একেটাই বস্তু যদি সাত সাতশ টকাত বিক্ৰী কৰোঁ তেতিয়া আমাৰ কি হয় লছ হয় কিন্তু বাৰশ টকাত বিক্ৰী কৰিলে লাভ হয় সাতশ টকাত যিমান লছ হয় তাতকৈ চাৰি গুণ কি হয় লাভ হয় যেনেকুৱা কৈছে কোনো এটা বস্তু বাৰশ টকাত বিক্ৰী কৰিলে হোৱা লাভ যিটো লাভ হ'ব সেই লাভটো সাতশ টকাত বিক্ৰী কৰিলে হোৱা লোকচানৰ সাতশ টকাত বিক্ৰী কৰিলে কি হয় লোকচান হয় সেই লোকচানৰ কি হয় চাৰি গুণ ত' বস্তুটোৰ কিনা দাম কিমান তেতিয়া বস্তুটোৰ কি হ'ব কিনা দাম কি হ'ব আমি জানি লওঁ ধৰি লওক এই কলমটোৰ দাম এই দহ টকা তো এই কলমটো যেতিয়া মই কি কৰিলিম আঠ টকাত যেতিয়া বিক্ৰী কৰিম তেতিয়া মোৰ কি হ'ব দুই টকা লছ হ'ব আকৌ এই কলমটো মই যদি ষোল্ল টকাত বিক্ৰী কৰোঁ তেতিয়া কি ক'ব মোৰ ছটকা কি হ'ব লাভ হ'ব চাওক ইয়াত কিনা দাম কিমান দহ টকা বিক্ৰী কৰিলোঁ কিমান লোকচানত আঠ টকাত তেতিয়াহ'লে আঠ টকা য'ক দুই টকা কিমান হ'ল দহ টকা অৰ্থাৎ লোকচানটো কি হয় আমাৰ বেচা দামৰ লগত যোগ হয় তেতিয়া আমাৰ কি হয় কিনা দাম বাহিৰ হয় মই ফৰ্মুলাটো দিছোঁ কি বেচা দাম যোগ লোকচান ইজ ইকুৱেল কি হয় কিনা দাম আকৌ ষোল্ল টকাত যেতিয়া মই কি কৰিছিলোঁ বিক্ৰী কৰিছিলোঁ তেতিয়া লাভ হয় কিমান টকা ছয় টকা অৰ্থাৎ ষোল্ল টকা বিয়ক ছয় টকা ইজ ইকুৱেল কিমান টেন ৰুপিজ দহ টকাটো কি হয় দহ টকাটো কিনা দাম হয় তাৰমানে কি হয় যেতিয়া আমাৰ লাভ হয় তেতিয়া আমাৰ বেচা দামৰ পৰা কি কৰিব লাগে তেতিয়া বেচা দামৰ পৰা বিয়োগ দিব লাগে তো তেতিয়া সেইকাৰণে মই লিখিছোঁ ফৰ্মুলাটো বেচা দাম বিয়োগ লাভ ইজ ইকুৱেল কি হয় কিনা দাম এতিয়া চাওঁ এই যে আমাৰ কি হ'ল এইটো কি হ'ল দুই টকাটো লোকচান হ'লনে সেই লোকচানটো কি হয় লক্ষ্য কৰক আপুনি এই লোকচানটো এই ছটকাত যদি আমি তুলনা কৰোঁ ছয়টো দুইৰ কি হয় তিনি গুণ হয় অৰ্থাৎ এই ক্ষেত্ৰত যদি ক'লা হয় যে দহ টকাৰ বস্তু এটা দহ টকাৰ বস্তু এটা যদি আমি ষোল্ল টকাত বিক্ৰী কৰোঁ বিক্ৰী কৰি যিটো লাভ হয় সেই লাভটো আঠ টকা বস্তুটো যদি বিক্ৰী কৰোঁ তেতিয়া আমাৰ লোকচান হয় সেই লোকচানটো কি হয় ষোল্ল টকাত বিক্ৰী কৰিলে যিটো লাভ হ'ব সেই লোকচানটো কি হ'ব এই ষোল্ল টকাত বিক্ৰী কৰি হোৱা লাভৰ কি হয় ষোল্ল টকাত বিক্ৰী কৰিলে যিটো লাভ হয় সেই আঠ টকাত বস্তুটো বিক্ৰী কৰিলে কি হয় লাভটো লোকচানৰ তিনিগুণ হয় ইয়াত কি হ'ব তিনিগুণ হয় কাৰণ আমি জানো টু ইনটু থ্ৰী ইজ ইকুৱেল কিমান হয় ছিক্স হয় ত' এই অংকটো আমি কেনেকৈ কৰিম ইয়াক চাই লওঁ এই ফৰ্মুলা মতে তো আশা কৰোঁ আপোনালোকে এইখিনি বুজি পাইছে এতিয়া আমি এই প্ৰশ্নৰ মতে উত্তৰটো দিয়াৰ চেষ্টা কৰিম এতিয়া চাই লওঁ লাভ কেতিয়া হয় যেতিয়া আমি কি কৰোঁ বাৰশ টকাত বিক্ৰী কৰোঁ লোকচান কেতিয়া হয় যেতিয়া আমি সাত সাতশ টকাত বিক্ৰী কৰোঁ এই দুটা আমি অন্তৰত চাম অৰ্থাৎ বিয় কৰিম কিমান টকা হয় পাঁচশ টকা হয় এই পাঁচশ টকাটোক আমি এনেকৈ ভাগ কৰিম যে এটা আন্তৰ কি হয় যাতে এটা আন্তৰ কি হয় চাৰি গুণ হয় ত' এশ টকা যদি মই এন একফালে দিওঁ বাকী কিমান থাকিল চাৰিশ টকা থাকিল চাৰিশ টকাটো এশ টকাতৰ কি হয় চাৰি গুণ হয় ত' আমাক প্ৰচণ্ড কি দিছে চাৰিগুণ হৈছে তো চাৰিগুণ হৈছে যদি এতিয়া আমাৰ চাম যে কিনা দাম হৈছেনে নাই যেতিয়া যেনেকৈ আমি কি কৰিলোঁ লাভটো বিয়োগ কৰিলেও দেখিলেও কিনা দাম যিমান দহ টকা হৈছিল কলমৰ ক্ষেত্ৰত তে আকৌ সেইদৰে লোকচানটো কি কৰিছিলোঁ যোগ কৰিছিলোঁ দহ টকা হৈছিল তো এতিয়া এই ক্ষেত্ৰত আমি চাম যে কি হয় আমাৰ এশ টকা কি হয় তাৰমানে এশ টকা লোকচান হয় আৰু চাৰিশ টকা কি হয় লাভ হয় এইবাৰ এই লোকচানটো আমি কি কৰিম বেচা দামৰ লগত যোগ কৰিম বেচা দাম কিমান কৈছে যেতিয়া লোকচান হৈছিল তেতিয়া কৈছে সাতশ টকা তো সাতশ টকা যোগ কিমান লোকচান হৈছে এশ টকা ইজ ইকুৱেল কিমান হ'ল আঠশ টকা ঠিক সেইদৰে লাভ হৈছিল কি চাৰশ চাৰিশ টকা চাৰিশ টকাত যদি লাভ হয় বিক্ৰী কৰিছিল কিমান বাৰশ টকাত ত' বাৰশ টকা বিয়ক চাৰিশ টকা ইজিকুৱেল কিমান হ'ব এইট হাণ্ড্ৰেড দেখা গ'ল আমাৰ কিনা দাম মিলি গ'ল তো আমি আগৰখিনিতো আমাৰ প্ৰয়োজন নহয় আমি আমি কনচেপ্ট ক্লিয়াৰৰ কাৰণেহে বুজি লৈছোঁ আমি এইখিনি ডাইৰেক্ট দেখিম যে মূল লাভ কেতিয়া হয় বাৰশ টকাত লোকচান কেতিয়া হয় সাতশ টকাত এই দুটাৰ কি কৰিম অন্তৰত বাহিৰ কৰিম অৰ্থাৎ বিয়োগ কৰিম তো বিয়োগ কৰি কিমান পালোঁ পাঁচশ টকা পালোঁ পাঁচশ টকাত আমি এনেকৈ ভাগ কৰিম যদি পৰীক্ষাত দিয়ে যে চাৰি গুণ লোকচানৰ চাৰি গুণ তেতিয়া আমি এফালে এশ দিম আনফালে কি দিম চাৰিশ দিম যদি পৰীক্ষাত দিয়ে কি হয় যে লাভ আৰু লোকচান সমান তেতিয়া একফালে কিমান দিম দুশ পঞ্চাছ টকা আৰু আনফালে দিম দুশ পঞ্চাছ টকা তেতিয়া কিমান হ'ব এই দুটা যোগ কৰিলে পাঁচশ টকা হ'ব যেনেকুৱা চাৰিশ টকা আৰু এশ টকা কিমান হয় যোগ কৰিলে পাঁচশ টকা ঠিক সেইধৰণে আঢ়ৈশ টকা আৰু আঢ়ৈশ টকা যোগ কৰিলে কিমান হয় পাঁচশ টকা হয় আমাৰ এইখিনি মনত ৰাখিব লাগিব পৰীক্ষাত কি কৈছে তো এইখিনি আশা কৰা আপোনালোকে কি কৰিছে বুজিব পাৰিছে এনেকুৱা অংক আৰু আপোনালোকৰ যদি প্ৰয়োজন হয় মোক কমেণ্টছ কৰি জনাব লগতে টপিকটোও জনাব যে ছাৰ এই টপিকটোত আপুনি শ্বৰ্টকাট নিয়মত কৰক মই নিশ্চয় তাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আশা কৰোঁ আজিৰ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক্স ফৰ ৱাচিং